মানে বিজেপিয়ে পয়সা ভগাইছে নেকি স্যার কথাটো হল যে কিছুমান মানুহ অসমত বাস্তবতাটো বুঝি নাপায় আৰু এনেকুৱা ধৰণৰ আবেগিক কথা কৈ চলি থাকিব হয় তেওঁলোকৰ কাৰণে এনেকুৱা ধৰণৰ আবেগিক মানে কোনো যুক্তি নথকা ভাষণৰ মাজেৰে দেশখন চলিব বুলি হয় কিন্তু অসমৰ নতুন প্ৰজন্ম অসমৰ আজিৰ প্ৰজন্ম আজিৰ মানুহ সুন্দৰভাৱে সকলো কথা বুজি পায় যে বাস্তৱ কি আজি তেওঁ যিটো কথা কৈছে মাজুলীৰ বান সমস্যা মই কোৱা নাই যে মাজুলীৰ বান সমস্যা একেবাৰে শেষ হৈ গ'ল কিন্তু মাজুলীত যোৱা পাঁচটা বছৰত যিমান কাম হৈছে যোনে মাজুলী পাঁচ বছৰ আগত দেখিছিল আৰু পাঁচ বছৰ পিছত দেখিছে সি উপলব্ধি কৰিব পাৰিব মাজুলীত কি হৈছে গতিকে তেওঁতো মাজুলী এতিয়া হয়তো নিৰ্বাচনৰ কাৰণে তাত গৈছে ভাষণ দিবৰ কাৰণে গতিকে তাৰ পাঁচ বছৰ আগত মাজুলীখন কি আছিল তেওঁ যি দলৰ লগত মিত্ৰতা কৰিছে সেই দলটোৱে ষাঠি বছৰ শাসন কৰোঁতে পঁসত্তৰ বছৰ শাসন কৰোঁতে মাজুলীখনক কি কৰি থৈ গৈছিল সেইটো তেওঁ চালে হ'ল আৰু তাৰ দায়িত্ব তেওঁ লওক কাৰণ তেওঁ সেই দলৰ লগত মিত্ৰতা কৰিছে সেই দলৰ দায়িত্ব ল'ব লাগিব আৰু লুৰিণজ্যোতি গগৈ যি মানুহে জাতীয়তাবাদৰ পৰা ওলাই 855 জন শ্বহীদৰ কেঁচা তেজৰ মানে স্মৃতি বিজড়িত এটা জাতীয় সংগঠনৰ পৰা ওলাই কংগ্ৰেছৰ দৰে দলৰ লগত আটাইতকৈ বেছি হলিগলি কৰিব পাৰে তাৰ কাৰণে আৰু অসমীয়া জাতি অসমীয়াৰ ভৱিষ্যতৰ কথা কোৱা উচিত নহয় সেই মানুহটো ৰাজনৈতিকভাৱে অপ্ৰাসংগিক সামাজিকভাৱে অপ্ৰাসংগিক আৰু অসমৰ ৰাইজে দুটাকৈ সমষ্টিত হৰুৱাই দিয়াৰ পিছত তেওঁলোকত ৰাজনৈতিক প্ৰসংগতা আছে গতিকে আপোনালোকে এই কথাবিলাক মানে তেওঁলোকক টিভিত দেখুৱাটো বাদ দি দিয়ক তেওঁলোক অসমৰ মানুহে পাহৰি যাব অকল আপোনালোকে যে ক'ৰবাত ক'ৰবাত দেখুৱাই থাকে তাৰ কাৰণে বাচি আছে কংগ্ৰেছে কৈছে এটা সময়